নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বিকুল দুৱৰা মোৰ ইউটিউব চেনেল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ আহি গ'লোঁ মোৰ নতুন এটা ভিডিঅ' লৈ। মোৰ গাটো বহুতেই বেয়া, তথাপিতো আপোনালোকৰ মাজলৈ ভিডিঅ' বহুত দিন আগবঢ়োৱা নাই, গতিকে আজি নতুন এটা ভিডিঅ' আপোনালোকক আগবঢ়াম। আজি জুবিন দাৰ যিকোনো ভাল লগা বিহুটি গীত আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। যদি ভাল পায় আপোনালোকে মোৰ ভিডিঅ'টো চাই লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো বজাবলৈ নাপাহৰিব। আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাভাবিবা তুমি মোলৈ আহিলে, জুৰুলা বাহি পৰি দুখতে, সদায়ে থমে মই হাঁহিৰে উপচাই। মই নাজান নহয়নো ধন টকাৰে, নহয়নো অলংকাৰে, মাথো মোৰে হৃদয়ৰ একাজলি মৰমে। মই নাজানো মই নাজানো সৌহিদিনা বেলি পৰণ, পানী অনা নৈৰে ঘাটত, জোকে ধৰিছিলে তোমাৰ ভৰি কলা ফুলন, চিঞৰ মাৰি ধৰিছিলা মোৰেনো হাতত। তেতিয়া কেনে লাগিছিল জানানে বাৰু, বহাগলে বাট কি জানি নাচামেই আৰু, বহাগলে বাট কি জানি নাচামেই আৰু, কহুৱা বন ফুলা বতৰত, একেলগে খেলা সময়ত, সাঁতুৰি গা ধুইছিলোঁ নদীৰে মাজত, হাতত ধৰা ধৰি কৈ উঠিছিলোঁ পাৰত। তেতিয়া কেনে লাগিছিল জানানে বাৰু, বহাগলে বাট কি জানি নাচামেই আৰু, বহাগলে বাট কি জানি নাচামেই আৰু। ধন্যবাদ। জয় আই অসম।